দীপু কুমাৰ নাথৰ কথাৰে আবৃত্তি কুমাৰ দীপু কবিতা মোক ভুল নুবুজিবি মা মোক ভুল নুবুজিবি মা মই কৰোঁ বুলি একো কৰা নাই বহুবাৰ ভাবোঁ তহঁতৰ কথা তথাপিওচোন ভাগৰিহে পৰোঁ মা জন্ম হোৱা দিনাৰে পৰা তোক সেই এটা চেহেৰাকে দেখিছোঁ তই সলনি হবিনে মা তোক আমি সুখ দিব পাৰিমনে মা যিদিনা নতুন জীৱনৰ সন্ধানত ভাড়াঘৰ বিচাৰি টিকি ল'বলৈ আহিছিলোঁ সিদিনাই শপত লৈছিলোঁ তোক এদিন সুখী কৰিহে এৰিম মা ইয়াত একোৱেই সলনি নহয় সকলোবোৰ দেখোন একেই কেৱল মাত্ৰ তোক দেখা নাপাওঁ তোৰ গালিকো শুনা নাপাওঁ তোৰ হেতা পৰা চকুজুৰিৰ চকু পানীবোৰ দেখা নাপাওঁ বাদ বাকী সকলোবোৰ একেই মা একেই বহুত কষ্ট কৰোঁ ভালকৈ পঢ়িবলৈ নাজানো কিয় নোৱাৰো ঘপকৈ চিঞৰি উঠো মোক ভুল নুবুজিবি মা চিগাৰেটৰ ধোঁৱাৰে বিষাদবোৰ উৰুৱাই দিব খোজোঁ কিন্তু সেইটো দেখোন একেই আছে এতিয়া যেন মই বৰ খঙত থাকোঁ ভয় হৈ সপোনবোৰ এখন দাপোনৰ দৰে ভাঙি শেষ হৈ যায় কিবা সপোনবোৰ যদি চুনামীৰ সোঁতত উটি গুচি যায় মা তই মোক ভুল নুবুজিবি মই কিবা এটা কৰিম দে তোক সুখত ৰাখিম দে কেতিয়াবা বৰ দুখ লাগে জানো যেতিয়া জেপৰ পইচা নাথাকে তই নুবুজিবি মা পইচাৰ ওজন কিমান তোৰ মোৰ দৰে মানুহক কিনি নিব যেতিয়া বন্ধুবোৰে মাকৰ বাবে কিবা কিনে মোৰ চকুজুৰিৰে কেৱল চকু পানীহে সৰে মা যদি মই তোৰ বাবে দেউতাৰ পৰিচয় সেই সেন্দুৰৰ টেমা এটাকে ল'ব পাৰিলোহেঁতেন হ'ব দে তই আকৌ দুখ নকৰিবি মই কিবা এটা কৰিম মোক অভিশাপ নিদিবি মই সলনি হলো বুলি মোক মাত্ৰ জীয়াই থকাৰ প্ৰেৰণা দেও মা মা তই মোক ভুল নুবুজিবি মা তই মোক ভুল নুবুজিবি